মগাকি জঠাই গছলি মানে মা ভাগত বাইক ওকে তো লেটস স্টার্ট এজু ম টিনি জোর টস কিনছিলো হেজোর দেখালাছো প্রথমতে ঠিক আছে এজোর এজোর হইছে টসর এজোর টস আপনাকে কম পাইছে না দেখি তুমি ডিজাইনটো এইযোর হয়েছে পিওর টসার আসলে ইয়ার প্রাইসটু তাহাতি কোতে অলমোস্ট 9500 মান কইছিলে বাকি মই কিমান দি কিনিলো হেতু আপনালকে মই মেসেজত খুদিবা তেতিয়া মই আপনাক ইয়ারও একই মেখলাখন তেনেকৈ আধালৈকে আছে আঁঠুলৈকে ফুল আছে তাৰপিছত প্লেইন হয় আৰু ব্লাউজ পিচটো এনেকুৱা ইয়াত ফুল নাই দিয়া ব্লাউজ পিচত এনেকুৱা হয় এটা পাৰি আছে তাৰপিছত আৰু কেইবাযোৰ লৈছিলোঁ টচৰ মোৰ মাৰ কাৰণে হাজবেণ্ডৰ মামীক দুগৰাকী আছে তেওঁলোক দুগৰাকীৰ কাৰণে কি তেনেকুৱা টচৰে হয় এইযোৰ বাকী আপোনালোকে কুৱেশ্যন সুধিব পাৰে যে তুমি একো নল'লা নেকি মই নিজে বিহুত পিন্ধিবৰ কাৰণে এযোৰ কাপোৰ বনোৱাবলৈ দিছোঁ মানে এযোৰ ডাইৰেক্ট কিনা কাপোৰ হয় তাত মই নিজে অলপ মডিফাই কৰি পিনি চিলাবলৈ দি থোৱা আছে বাকী বিহু বুলি আকৌ মেখেলা চাদৰ আৰু নাই লোৱা আৰু কাৰণ এনেও বিহুত সেইযোৰে পিন্ধিম মই বাকী মই অলপ ল'ব লগা বেলেগ বস্তু আছিলে তো সেইখিনি লৈ ল'ম ঠিক আছে তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব এণ্ড প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল স্মাইল উইথ নিহাৰিকা অ'কে বাই বাই